আপোনার প্রতিটো সৃষ্টিতেই ইমান বিখালতা আছে মানুহে দেখি ভাবিব বাহৰ সাইকেলখনটো বাৰু খুব ডাঙৰ সৃষ্টি আৰু এই ভাৰতৰ ফ্ল্যাগখন দেখিলে ভাবিব প্লাষ্টিকৰ বা কি হ'ব কিন্তু বাহৰ নহয় জানো উছলে আনকছ সব প্লাষ্টিকটো পেলাই দিয়ে আৰু পুধন হয় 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 পেলাই দিবলগীয়া নাই আৰু 4 5 বছৰ কাট হয় হয় বাহৰ না হয় থাকিব আৰু পেলাই দিলো ই পুধন নহয় হয় হয় বৰ ডাঙৰ হেৰি এটো আপুনি কেনেকে আপুনি চিন্তা কৰিলে ইমান ভাল লাগিছে হয় হয় এইফালে এনেকে ঘূৰালে ইমান ধুনীয়া আপুনি যে কেনেকে মনত আহিলে যে এনেকে দেখি ইমান ভাল লাগিছে হয় বহিছো বাইদেউ হয় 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 বাঁহৰ নাই অ হয় আজিকালি মানুহে কয় আপুনি ইয়াতকৈ মূল্যবান কথা মানে হয় এতিয়া এইখন বনালে নহয় এইখন বনাওঁতে কিমান দিন লাগিলে চেয়াৰখন ইমান ধুনীয়া লাগিছে এই ফ্লেগখন থকচোন ইমান ধুনীয়া লাগিছে নাই নিজৰ আপোনাৰ বুজিছোঁ মই আপোনাৰ অনুভৱ বুজিছোঁ মই মানে আজিকালি কি সব বস্তুয়ে পায় নহয় জানো পয়সা হয় কিন্তু মুক্ত বায়ুতহে পয়সা দিলেও নাপায় হয় হয় বিদেশতে হোক বা আমাৰ ইয়াতে হোক হয় মোৰ এটা কথা জানিব বিচাৰো আপুনি এই গোটেই চাইকেলখনৰ বিভিন্ন অংগবিলাক আপুনি গোটেইটো অংগৰ কাৰণে চিন্তা কৰিবলগীয়া হৈছে পেডেলডাল কেনেকৈ বনাওঁ হেণ্ডেলডাল কেনেকৈ বনাওঁ আৰু হেণ্ডেলডাল এনেই বনালেও নহ'ব তাত আপুনি ধুনীয়া ষ্টাইল এটা দিছে এইটো খুব দামী দামী চাইকেলবিলাক এনেকুৱা থাকে মোৰ ইমান সেই বস্তুটো মানে খুব ভাল লাগিছে এতিয়া আপুনি চাওকচোন এইডাল আহকচোন এইফালে এই হেণ্ডেলডাল ইমান ভাল লাগিছে ইমান এনেকুৱা নতুন নতুন চাইকেলবিলাকত পায় নতুন মডেলৰ ইমান ভাল লাগিছে এইটো ষ্টাইলটো চকাকিটা যে বনাইছে বহুত সময় লাগিছে নি কাঠেৰে কাটোতে মিচিনে হাতেৰে কৰিছে হয়
Cycling kori pela Olympic or medal pai. Aro tatko ki lagise aro tar epitome. Bicycle na? Bicycle. Or aji hey gopalo. Bokpasan ho man agar puna man ho. Career khono kiba koriyo pai niki. আমার ভাল লাগিব কারণ সব আপনার ভাল পাও কারণে আপনার সৃষ্টি সম্মান করু কারণে আইছো ফোন পটিয়াকে মই কই নি দু হয় সম্মান ইংরেজিটাকে দিলু পেডেল নামাকে যাব পাই নেকি হয় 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 লোকা পরিকল্পনাটা তো হয় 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 আপনালোকও সাগে খুব আখাবাড়ি এখানের উপর একটা ইমান সৃষ্টি হয় কোন মানে হয় মই মানে এটা ভাল আশা কৰিব পাৰো এই আৱিষ্কাৰ এটা দেখাতে কলে যে আমি গছবিলাক ধ্বংস কৰি পেলাই এবু কৰো এবুটো আমি তো এনেকৈ কৰিব পাৰো নহয় জানো এই এই এখন কি নিয়মূলকভাৱে হয় এই বহাখন ইমান ধুনিয়া আৰাম আৰামদায়কে সকিখন ইমান ধুনিয়াকে কৰিব পাৰি প্ৰকৃতি সম্পদৰ পৰা হয় কোনো ধৰণৰ মানে প্ৰকৃতিক দুখ নিদিয়া কৰি হয় এইবিলাকে মানে বড় বিষয়বস্তুবিলাকৰ ওপৰত এটা আৱিষ্কাৰমূলক যিটো বিষয়বস্তু উদ্ভাৱন কৰিবলৈ প্ৰয়াস কৰিছে আমি এইটো স্বাগত সম্ভাষণ জনাইছো আৰু পৰিৱৰ্তী পৰিকল্পনা আপুনি কৈছেই যে সি পেডেল নেমৰাকৈ একোটা কিবা ইন্ধন মই আৱিষ্কাৰ কৰিব পাৰো নি সেইটো সি পুহি আছে Thank you.
ধন্যবাদ দেই।